নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰৰ অধীনৰ DEE অধীনত যিটো 149টা পোষ্ট ওলাইছিল, আৰু তাত আপোনালোকৰ সকলোৱে এপ্লাই কৰিছে। যোনসকলে এপ্লাই কৰিছে তেওঁলোকে সুধি আছে যে এডমিট কাৰ্ডসমূহ কেতিয়া পাব, আকৌ অফলাইনত পঠাব লাগিব নেকি। যিটো আপোনালোকৰ PDF ফাইল পাইছে সেইটো আকৌ অফলাইনত পঠাব লাগিব নেকি, সকলোখিনি সুধি আছে। আৰু লগতে আপোনালোকৰ যিটো সুধিছে যে এডমিট কাৰ্ড আৰু এনেকুৱা মোবাইল নাম্বাৰ কোনো ধৰণৰ ছাবমিট কৰিবৰ কাৰণে দিয়া নাই, তো আপোনালোকৰ এডমিট আহিলে কেনেদৰে গম পাব সকলোখিনি সুধি আছে। তো আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে সকলোখিনি জনাই দিম, তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। তো 149টা যি পোষ্ট ওলাইছিল তাৰ কাৰণে আপোনালোকৰ এপ্লাইটো ইতিমধ্যে শেষ হৈছে। লাষ্ট ডেট আছিলে 30 মাৰ্চ আছিলে, তো আজি শেষ হৈছে এপ্লাই কৰা ডেট। তো ইয়াত বহুতে সুধিছে যে আকৌ সেইটো আপোনালোকৰ যিটো PDF ফাইল পালে সেইটো আকৌ চেণ্ড কৰিব লাগিব নেকি। তেতিয়ালৈকে অফিচিয়েলি কোনো ধৰণৰ নটিচ অহা নাই, চেণ্ড কৰিব লাগিব নে নেলাগে বৰ্তমান আপোনালোকক নেলাগে বুলি ক'ব লাগিব। কাৰণ যদিহে নতুন কিবা নটিচ আহে DEE ফালৰ পৰা সেইটো পঠিয়াবৰ কাৰণে আকৌ PDF ফাইলটো আপোনালোকক মই যদি আহে জনাই দিম। তো আপোনালোকে মাজে মাজে ভিডিঅ'বিলাক চাই থাকিব, লগতে যিটো DEE অফিচিয়েল ৱেবছাইট আছে সেইটো চাই থাকিব, ঠিক আছে। তো তাৰপিছত আহিলে এডমিট কাৰ্ডৰ, যিটো এডমিট কাৰ্ড পাব এডমিট কাৰ্ডটো আপোনালোকৰ এতিয়া ইলেকশ্যন আহিছে, তো এতিয়া কোনো ধৰণৰ এডমিট কাৰ্ড নোলায়। তো আপোনালোকৰ মে' নাইবা জুন মাহত এডমিট কাৰ্ডখিনি ওলাই যোৱাৰ চান্স আছে, বিশেষকৈ মে' মাহত ওলাব পাৰে আপোনালোকৰ এডমিট কাৰ্ডসমূহ। তো এডমিট কাৰ্ডসমূহ আহিলে আপোনালোকে কেনেদৰে জানিব মই সেইটো আপোনালোকক দেখাই দিছোঁ। যিটো আপোনালোকৰ DEE ৱেবছাইট আছে অফিচিয়েলি, এইটো ৱেবছাইটৰ আপোনালোকে পেজটো বুক মাৰ্ক কৰি ল'ব মোবাইলত। তো আপোনালোকে মাজে মাজে এইটো অফিচিয়েল ৱেবছাইটটো চাই থাকিব পাৰিব এসপ্তাহ বা 5 দিন মূৰে মূৰে, নাইবা আপোনালোকে মোৰ চেনেলটো চাই থাকিলেও পাই যাব। যিখিনি তথ্য আহে মই আপোনালোকক মোৰ চেনেলটোৰ জৰিয়তে সকলোখিনি জনাই দিম। এডমিট কাৰ্ড আহিলে এডমিট কাৰ্ডৰ ওপৰতো মই জনাই দিম। যদিহে আৰু বেলেগ নটিচ আহে, আকৌ PDF ফাইল এনেকুৱা কিবা পঠিওৱা, তো সেইবিলাক আহিলেও মই আপোনালোকক জনাই দিম। তো আপোনালোকে এই চেনেলটো চাই থাকিব, লগতে আপোনালোকৰ যিটো অফিচিয়েল ৱেবছাইট আছে DEE অধীনৰ সেই ৱেবছাইটটো মাজে মাজে আপোনালোকে ভিজিট কৰি চাই থাকিব। তো ভিডিঅ'টো ইমানখিনি, এইটো এটা সৰু ইনফৰ্মেশ্যন হয়। আৰু বহুতে সুধি আছিলে যে এডমিট কাৰ্ডসমূহ কেতিয়া পাব আৰু অফলাইনত আকৌ পঠাব লাগিব নেকি, আৰু বিশেষকৈ এডমিট কাৰ্ড আহিলে কেনেদৰে গম পাব, কাৰণ কোনো ধৰণৰ মোবাইল নাম্বাৰ ইমেইল বিচৰা নাছিল আৰু লোৱা নাছিল। তো এইবিলাক বহুতে সুধি আছিলে কমেণ্টত, মই সকলোখিনি তথ্য আপোনালোকক জনাই দিছোঁ। যদিহে আপোনালোকৰ আৰু কিবা ডাউট থাকে বা সুধিবলগীয়া থাকে তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ তলত কমেণ্ট কৰিব, আৰু আহিবলগীয়া কিবা ন'টিফিকেশ্যন পাই থাকিবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডৰ বেল আইকনটো দবাই ৰাখিব, তেতিয়া যিকোনো ধৰণৰ ইনফৰ্মেশ্যনবিলাক আপোনালোকে পাই থাকিব। ভিডিঅ'টো ইমানখিনি, ধন্যবাদ।